মানে ৰাইজসকল কি বস্তু বুলি ভাবিছে আপোনালোকে? এইটো একো বেলেগ বস্তু নহয়, এয়া জেতুকা পাত আৰু সেয়া হ'ল জবা ফুলৰ পাত। চুলিত লগাবৰ কাৰণে বনাইছোঁ ধুনীয়া এটা বস্তু, আৰু এয়া হ'ল হালধি আৰু বিলাহী। এইখিনি মুখত লগাবৰ কাৰণে বনাইছোঁ, মুখৰ উজ্জ্বলতা আহে। গতিকে আজি এইখিনি বস্তুৰে কি কি চুলি আৰু মুখৰ যত্ন লওঁ আপোনালোককো ধুনীয়াকৈ দেখাওঁ, আৰু ময়ো ধুনীয়াকৈ যত্ন লওঁ। গতিকে ব'লক ভিডিঅ'টো প্ৰথমৰ পৰা আৰম্ভ কৰোঁ। গুড মৰ্ণিং, হাই, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকৰ খবৰ মোৰ নিচে পিণ্ডাচ। আৰু নমস্কাৰ, মই ৰাজুমণি, মোৰ চেনেলত আপোনালোকক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আৰু আজি ৰাতিপুৱাৰ পৰা ভাবিছোঁ, মানে চাওকচোন চুলিখিনি মোৰ বহুত বেয়া হৈছে, সেইকাৰণে ভাবিছোঁ আজি চুলিখিনিত কিবা এটা লগাম, কি লগাম কি কৰিম সকলোখিনি আপোনালোকক ধুনীয়াকৈ দেখাই থাকিম। আপোনালোকে লাষ্টলৈকে ভিডিঅ'টো চাই থাকিব, মানে বহুত দিন হ'ল স্পা কৰা নাই, দেখিছেনে কেনে হৈছে, একদম ভাবৰা ভাবৰা হৈ গৈছে। গতিকে আজি ভাবছোঁ অলপমান যত্ন ল'ম আৰু তাৰপিছত আপোনালোকক ৰিজাল্টটো দেখাম, গতিকে চাই থাকিব। আৰু এইডাল হ'ল জবা ফুল, আৰু এয়া চাওক, ইয়াৰে কোমল কোমল পাতকেইটা মই ধুনীয়াকৈ ছিঙি লৈছোঁ। চুৰ কৰিবৰ কাৰণে আহিছোঁ, আমাৰ ওচৰতে আছে এইডাল গছডাল, আৰু এনেকৈ আনি মই পাতাত পিচি লৈছোঁ। আপোনালোকে মিৰ্চিটো গুড়ি কৰি ল'ব পাৰে, তাৰপিছত এনেদৰে হয় পেষ্টটো, মানে ইয়াতকৈ গুড়ি হৈ যাব মিৰ্চিত হেৰি কৰিলে। তাৰপিছত ইয়াতে মই দিছোঁ এয়া জেতুকা পাত, আৰু তাতে মই দিম অকণমান নাৰিকলৰ তেল। তাৰপিছত মই অকণমান এল'ভেৰাও মানে ব্যৱহাৰ কৰিছোঁ, কিন্তু সেইখিনি মানে চুট কৰা নহ'ল, এল'ভেৰা জেল আপোনালোকে দিব পাৰে। তাৰপিছত ধুনীয়াকৈ মিক্স কৰি পেলাই মিশ্ৰণটো ধুনীয়াকৈ এইবাৰ চুলিত লগাবৰ কাৰণে এয়া ৰেডি হৈ গ'ল। আৰু এনেদৰে ধুনীয়াকৈ চুলিত লগাই দিম, কিন্তু বেলেগে লগাই দিলে অলপ সুবিধা হয়, নিজে লগালে অলপমান অসুবিধা লগাবৰ কাৰণে, কিন্তু তথাপিতো নিজেও লগাব পাৰি। আৰু এনেদৰে ধুনীয়াকৈ চুলিখিনিত আমি লগাই ল'ম আৰু ধুনীয়াকৈ, জেতুকা যেনেকৈ হেনা লগাওঁ ঠিক তেনেকৈ লগাই পেলাই ধুনীয়াকৈ খোপা বান্ধি বা কাকৰাই দি ধুনীয়াকৈ বান্ধি পেলাই আমি আধা ঘণ্টা ৰাখিম, নহ'লে এক ঘণ্টা ৰাখিব পাৰিলেতো আৰু বেছি ভাল, আধা ঘণ্টা ৰাখিম। তাৰপিছত ধুনীয়াকৈ ধুই দিম, আৰু একদম এই মানে জবা ফুলৰ পাতে স্পাৰ কাম কৰে, একদম চুলিখিনি পিছল পিছল হয়, স্পা নকৰিলেও মাজে মাজে যদি জবা ফুলৰ পাত এনেদৰে লগাই থকা যায় তেতিয়াহ'লে আমাৰ চুলিখিনি সঁচাকৈ বহুত ধুনীয়া হয়। আৰু জবা ফুলৰ পাত আমাৰ চুলিৰ কাৰণে বহুত উপকাৰী। আৰু এতিয়া ভাবিলোঁ মুখখনৰো অকণমান যতন লৈ লওঁ, আৰু সেইবাবে মই অকণমান হালধিৰ ৰস আনিছোঁ, আৰু তাতে মই এয়া বিলাহী এটা কাটি লৈ পেলাই বিলাহীখিনি এনেদৰে ধুনীয়াকৈ হালধিৰ ৰসত ডুবাই লৈ ধুনীয়াকৈ এনেদৰে ধুনীয়াকৈ লাহে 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 ঘঁহি দিম। আৰু এনেদৰে কৰিলে আমাৰ যিখিনি নেকি স্কিনৰ উজ্জ্বলতাখিনি, সেইখিনি নোহোৱা হৈ যোৱা উজ্জ্বলতাখিনি ঘূৰি আহে, আৰু আমাৰ স্কিনখন যদি লেতেৰা হৈ থাকে মানে চাফা হয়। আৰু এনেদৰে আপোনালোকে কৰি যাবচোন, সঁচাকৈ বহুত ভাল ৰিজাল্ট পাব। আৰু এতিয়া আপোনালোকক দেখাবলৈ লৈছোঁ মোৰ চুলিৰ ফাইনেল লুকটো, আৰু এয়া চাওক, মই পুৰা ধুইছোঁ, ধুনীয়াকৈ চুলিখিনি শুকাই চুকাই আহি গৈছোঁ দেই। আৰু এয়া চাওক চুলিৰ ৰিজাল্ট আপোনালোকৰ চকুৰ সন্মুখত, আপোনালোকক মই নক'লেও আপোনালোকে হয়তো বুজি পাইছে যে জবা ফুলে কিমান আমাৰ ধুনীয়া চুলিত মানে কাম কৰিছে। এয়া চাওক কি ধুনীয়া হৈ গৈছে, চুলিখিনি ষ্ট্ৰেট কৰা যেন পায়। মই কিন্তু লগাই খুব ভাল পাইছোঁ, আপোনালোকে লগাই পেলাই জনাব কেনে পায়, আৰু কিন্তু লগাব সপ্তাহত দুবাৰকৈ দেই। হাই ৰাইজসকল, আৰু আহি গ'লোঁ পুৰা মূৰ চুৰ ধুই, আৰু আপোনালোকে ৰিজাল্ট কিজানি নিজে গমেই পাইছে। আৰু এয়া চাওক অলপমান ভাল লাগছে, আৰু স্পা মানে যিমান একদম পুৰা একদম শুকান শুকান হৈ গৈছিল না, তাৰ পৰা মানে অলপমান পিছল পিছল হৈছে। এয়া চাওক একদম অলপ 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 মানে পিছল হৈছে। আৰু মই কৈছোঁ যে মোৰ ষ্ট্ৰেট কৰা আছিল চুলিখিনি, এইখিনিলৈকে মোৰ চুলি দীঘল হ'ল, মানে ইয়াৰ পৰা এইখিনিলৈকে দীঘল হ'ল, আৰু এইখিনিহে মোৰ এইখিনিতহে ষ্ট্ৰেট আছে এইখিনিৰ পৰা এইখিনিত। আৰু যিহেতুকে মোৰ আগৰ চুলিখিনি মানে ইমান ষ্ট্ৰেট মানে ভাল নাছিল, মানে একদম পুৰা জাবৰা জাবৰা টাইপ আছিল, গতিকে এইখিনিতো অলপ জাবৰা হৈ থাকিবই, তথাপিতো কিন্তু লাৰি চুলিখিনি আজি বহুত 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 বেছিয়ে ভাল লাগছে। আৰু এনেদৰে আপোনালোকে মানে যদি চুলিখিনি মানে বেয়া হ'ব আৰম্ভ কৰিছে, এনেদৰে সপ্তাহত এদিনকৈ কৰি চাব পাৰে, আপোনালোকৰ চুলিখিনিও মানে ভালে থাকিব, আৰু লগতে মানে চুলিখিনি চুচিও ভাল লাগে বা বান্ধিও ভাল লাগে, আৰু পিছল পিছল লাগি থাকে, আৰু চুলিৰ কাৰণে বহুত বেছি ভাল হয় জবা ফুলৰ পাত। আৰু লগতে মই আপোনালোকক দেখাইছোঁ নাৰিকলৰ তেল ব্যৱহাৰ কৰিব পাৰে। আৰু আপোনালোকে যেতিয়া নেকি মূৰ ধুই তাৰে আগত মানে এঘণ্টামান আগত ধুনীয়াকৈ নাৰিকল দি পুৰা মাছাজ কৰি পেলাই তাৰপিছত মূৰটো ধুনীয়াকৈ ধুই দিব পাৰে। আৰু মুখখন চাওক অলপমান গ্ল' আহিছে কিজানি, আৰু মোৰ মুখখনো মানে বহুত শুকান শুকান হৈ থাকে সেইকাৰণে, আৰু মোৰ স্কিনটো মানে একদম বহুত বেছিয়ে বেয়া, মই মানে যত্ন অলপ চলপ কৰি থাকোঁ কাৰণেহে মোৰ স্কিনটো ভালে থাকে, নহ'লে একদম মোৰ স্কিনৰ একদম জাতা অৱস্থা, সেইকাৰণে মই অলপ যত্ন কৰিব লগা হয়। আৰু যত্ন নিজে যিহেতুকে কৰোঁ সেইকাৰণে ভাবোঁ কি মোৰ মানে মোৰ যিখিনি ভাল ফলাফল পাওঁ সেইখিনি যাতে আনেও পাওক, মানে আপোনালোকেও পাওক,
আন মানে নহয় আপোনালোকতো মোৰ নিজৰে দিয়কচোন এটা পৰিয়াল যিহেতুকে আমি মই ভাবোঁ মোৰ যদি সৰু টিপছটোৰ পৰা আপোনালোকৰ যদি কিবা এটা উপকাৰ হয় সেইকাৰণে এই টিপছটো আপোনালোকৰ আগতে শ্বেয়াৰ কৰিলোঁ কেনে পাই জনাবলৈ নাপাহৰিব মানে লগাই চাব লগাই পেলাই কেনে পাই লগাই কেনে আপোনালোকৰ মানে চুলিখিনিত লগাৰ পিছত ভাল লাগেনে নেলাগে আৰু আপোনালোকক কেনেধৰণৰ ভিডিঅ' লাগে বিউটি টিপছৰ ওপৰত ভিডিঅ' লাগেনে কাটিং ভিডিঅ' লাগে নে ব্লগিং লাগে নে কিবা ঠাই চাব বিচাৰে নে কি ধৰণৰ ভিডিঅ' দিলে আপোনালোকে ভাল পাব সেইটো একদম কমেণ্টত জনাবলৈ নাপাহৰিব আৰু এই ভিডিঅ'টো যদি আপোনালোকে মোৰ পেজত চাই আছে তেতিয়াহ'লে আপোনালোকে মোৰ পেজটো ফ'ল' কৰি ল'ব গতিকে আজি আৰু বেছি দেৰি নকৰোঁ ভিডিঅ'টো যিয়ে নহওক আজিৰ ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট নিশ্চয় আপোনালোকে কৰিবই কাৰণ আপোনালোকেতো মোক বহুত যথেষ্টখিনি মৰম দিছে আৰু যাতে মৰম দি থাকে সদায় আৰু এনেদৰে যাতে মৰম দি আগুৱাই লৈ যায় সেইটোৱে আপোনালোকৰ পৰা বিচাৰোঁ আৰু আজিলৈ বাই বাই।